everyone, welcome to Career Class. Now before moving forward, এইখিনিতে এটা exciting announcement আছিলে আমাৰ Career Class launch কৰিছে APSC Foundation Course 2024-2025. So এই foundation course to সকলো দিশৰ পৰা আপোনালোকক cover কৰা হ'ব. So it is basically all in one course য'ত prelims হওক, mains হওক বা interview levelৰ সকলো দিশত আপোনালোকক cover কৰা হ'ব. ঠিক আছে? ইয়াত আপোনালোকে লাভ কৰিব পাৰিব live classes with recordings, লগতে test series লাভ কৰিব পাৰিব আৰু এই test series খিনি স্পেশালি কিউৰেট কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনিৰ ওপৰত ভিত্তি কৰি প্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপেৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গুটে course to আগতে আসলে 36000 এটা 50% off কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল study materials লাগে ইংলিশ হওক বা অসমীয়াতে হওক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ study materials সকলো লাভ কৰিব পাৰিব ঠিক আছে so এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমাৰ লগত যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিকসমূহ আমি আৰম্ভ কৰিছো আমাৰ প্ৰথম টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা yoga a practical psychology এটা significant টপিক হয় আজি যেহেতু ইন্টাৰনেশ্যনেল yoga ডে হয় সেই সন্দৰ্ভত বহুতো এনেকুৱা ধৰণৰ এডিটৰিয়েল সমূহ আহিছে অলৰাইট সো চাওক এনেকুৱা টপিক বিলাক ক'ত আমাক সুধিব পাৰে প্ৰথম কথাটো হ'ল APSC মেইনছত এছে পেপাৰখনত yoga related কিছুমান টপিক হয়তো আমাক দিব পাৰে অলৰাইট দ্বিতীয়তে GS পেপাৰ 1 যেহেতু yoga আমাৰ ইন্ডিয়ান হেৰিটেজ হয় হয়নে আমাৰ গৌৰৱ হয় সেই ক্ষেত্ৰত হয়তো yoga related কিবা প্ৰশ্ন সুধিব পাৰে যে ট্ৰেডিশনাল ইন্ডিয়ান ফিলসফি ক্ষেত্ৰত কেনেকুৱা আছে yoga আৰু আজিৰ দিনত কেনেকৈ এটো গ্লোবালাইজেশনৰ ফলত yoga কেনেকুৱা ধৰণৰ ৰূপ লৈছে হয়নে তাৰ পিছত হয়তো GS পেপাৰ 2 খুলি দিব পাৰে কেনেকৈ আমাৰ সফট পাৱাৰ এনহান্স কৰা হৈছে বা আমি পাসিং ৰেফাৰেন্সটো ইউজ কৰিব পাৰো GS পেপাৰ 3 খুদিব পাৰে হয়নে লগতে এথিক্সটো খুদি দিব পাৰে কাৰণ আজিকালি মানুহে মেন্টাল পিস হেৰুৱাই পেলাইছে সেই ক্ষেত্ৰত আমি কেনেকৈ yoga প্ৰেক্টিস কৰি সেই সমূহ ঘূৰাই নিব পাৰো ৰাইট সো তেনেকুৱা ধৰণৰ হয়তো কিছুমান প্ৰশ্ন সুধিব পাৰে সেই কাৰণে এনেকুৱা টপিক বিলাক বহুত সিগনিফিকেন্ট হৈ পৰে ৰাইট সো আমি ভাবিছিলো যে yoga ইন্টাৰনেশ্যনেল yogaৰ থিমটো কি হয় হেতু চাই লম কেতিয়া হয় কি কথা তেতিয়া আমাৰ হয়তো প্ৰিলিমছ পার্সপেক্টিভ ইম্পৰ্টেন্ট হ'ব yes definitely prelims perspective importance আছে কিন্তু মেইনছ পার্সপেক্টিভটো yoga কথা বহুতখিনি significance hold কৰে alright so first current context to বুজো এই যে এডিটৰিয়েল সমূহ আজি আহিছে আসাম ট্ৰিবিউনত ইয়াতটো কি কথা উল্লেখ কৰিছে so the editorial highlights the growing global popularity of yoga particularly in physical that is asana and breathing pranayama practices while emphasizing that this modern approach overlooks the deeper spiritual significance of yoga as understood in traditional Indian philosophy. Alright, so যেহেতু International Day of Yoga পতা হৈছে হয়নে সো গুটে আমাৰ ওয়াৰ্ল্ডৰ যদি চাও বহুত কান্ট্ৰি এখিনি আকোৱালি লৈছে ৰাইট কাৰণ তেওঁলোকে গম পাইছে yogaক এমব্ৰেস কৰিলে তেওঁলোকৰ কেনেকৈ ফিজিক্যাল ওয়েল বিং হৈ পৰে হয়নে মেন্টাল পিস তেওঁলোকে পায় সো yogaৰ বহুতো গুণাগুণ আছে হয়নে সো একেৰে আৰু বেছি আমাৰ ইন্ডিয়ান সফট পাৱাৰ বাহিছে লগতে কমাৰ্শিয়েলাইজেশন অফ yogaও হৈ আছে কিন্তু ৰাইট সো বহুতো আমাৰ ভাৰতৰ পৰা যোন সকল তেওঁলোকে জানে yoga প্ৰেক্টিস কৰিব জানে ধুনিয়াকে গুটে আসন সমূহ যায় তেওঁলোকক টুৰিজমতো লৈ যোৱা হয় মানে টুৰিজম ইন্ডাষ্ট্ৰীত লৈ যোৱা হয় কিয়নো তাত বহুত ডাঙৰ কিছুমান টুৰিষ্ট প্লেস থাকে হয়নে হোটেলস ইত্যাদি দিয়া থাকে ৰিজৰ্ট সমূহত তেনেকুৱা ধৰণৰ yoga প্ৰেক্টিস কৰে মানুহক ৰিল্যাক্সেশন দিবলে সো এখন ডাঙৰ ইকোসিস্টেম অলৰাইট সো কোবাত নহয় কোবাত আমাৰ yoga যেটো একচুয়াল এসেন্স সমূহ আছিল আজি গৈ কিনি জাস্ট হিমিত হৈ গৈছে যে yoga কৰিলে কিন্তু হেলথ বেনিফিটস আছে হয়নে সো হেখিনিতে হিমিত হৈ গৈছে বাট yoga is beyond that হেখিনি আমি বুজিবলৈ চেষ্টা কৰিম আজি So modern perception of yoga joti sao ami just discuss koisu je yoga particularly asana that is physical postures jeneke ahon kora hoy bili kono aji ami ahon korilu hoine and pranayama that is breathing exercise has gained global popularity primarily as a therapeutic science and a form of physical exercise so enoka hoya hoy no hoy
আপুনি বৰ শকত হৈছে আপুনি য়োগা কৰিবচোন ক্ষীণাই যাব হয়নে দেখিছে কেনেকৈ নোশ্যনটো লোৱা হৈছে লগতে হয়তো কেতিয়াবা এনেকুৱা কয় যে মোৰ আজিকালি বৰ এটা ষ্টেমিনা নাই কাম কৰিবলৈ বৰ এটা মন নাযায় চ' মই য়োগা কৰোঁ মোৰ ষ্টেমিনাটো মই ঘূৰাই আনিব পাৰিম বা ধৰক কাৰোবাৰ হেল্থ ৰিলেটেড কিবা ইছ্যুজ থাকিলেও য়োগা ইত্যাদি কৰা হয় হয়নে চ' হেল্থ ৱেলবিঙৰ লগতে আচলতে জড়িত হৈ আছে So people practice yoga for health benefits, mental peace and happiness. দেখিছে নে? So আজিৰ দিনত যিটো yoga তাৎপৰ্যটো হৈছে যে mental healthত help কৰিব লগতে health benefits কঢ়িয়াই আনিব হয়নে? So while these benefits are significant, focusing solely on them does not align with the true purpose of yoga. কিয়নো yoga is far beyond all this, right? So yogar যদি আমি অতীতত চাও কেনেকুৱা ধৰণৰ আছিল আৰু এসেন্স সমূহ কি টোটালি বেলেগ পাব so these are just a tools alright so এখিনি আমি বুজো so traditional view of yoga যদি আমি চাও Bhagavad Gita perspective মতে যদি আমি চাও in Bhagavad Gita Krishna advises Arjuna to become a yogi considering it superior to asceticism তাৰপিছত knowledge and work so this indicates a profound holistic approach of yoga দেখিছে সো যোগাৰ আসলতে অকল যে হে আসন বিলাক কৰি আছে হেখিনিয়ে নহয় তা উপৰিও বহুতখিনি আছে সো যোগাৰ মাধ্যমেৰে আসলতে নিজৰ আত্মাটোক পোৱা যায় বুলি কোৱা হয় সো হেতু we can dive deep into our spiritual consciousness আৰু আমি নিজৰ spiritual health to হয়নে হে wealthy কেনেকৈ কৰিব পাৰো হেতু ওপৰত বহুতখিনি নিৰ্ভৰ কৰে right so in ancient Indian tradition views yoga as the heart of spirituality দেখিছে নে spirituality এটা কথা spirituality আজি দিনত আসলতে মানুহে relate কৰে with religion right so religion is totally different if we talk about spirituality simply means যে আপুনি নিজকে চিনি পায় নে নাপায় if you are reacting to a certain event হেতু কিয় ৰিয়েক্ট কৰি আছে আপোনাৰ সেই ইমোশনছ খিনি ওপৰত কন্ট্ৰোল আছে নে নাই গুটেখিনি যেতিয়া আপুনি নিজে বুজি পাব right নিজৰ মাজতে গুটেখিনি যে বুজি পাব আপুনি যেতিয়া কাম হৈ থাকে তেতিয়া ইনফৰ্ম ডিসিশন এটাও ল'ব পাৰিব হয়নে সো হেয়া হে স্পিৰিচুৱেলিটি বুজায় যে জি হক ইফ ইউ আৰ গেটিং সাকসেস well and good if you are getting failure that's also good right হেতুৱে আপোনাক কনজিউম কৰি নিদিয়ে you know very well what the world is all about right so spirituality আমাৰ আসলে ভাৰতৰ ইতিহাস যদি আমি আপোনালোকে পঢ়িছে গম পাব we were very rich in spirituality so যেতিয়া স্বামী বিবেকানন্দই এটা স্পিচ দিছে তেওঁলোকে এটো কৈছে যে ওয়েষ্টে হয় মেটেৰিয়েল ওয়েলথত হয়তো তেওঁলোকে গুটে পৃথিৱীখনক আগবঢ়াব পাৰে but ইণ্ডিয়াই we can provide this spirituality হয়নে সো বহুত আসলে ডাঙৰ ডাঙৰ মানুহ বহুত ৰিচ হক বা এম্পাৱাৰ্ড লোক সকল তেওঁলোকে আমাৰ ভাৰতত আহে স্পিৰিচুৱেলিটি বিচাৰি ৰাইট সো গুটে ঠাক খাই খাই পইচা থাকিব পাৰে কিন্তু মানুহৰ হয়তো কিবা মনৰ মাজত হে হ্যাপিনেস মানুহে বিচাৰি নাপায় হয়নে সো হে ক্ষেত্ৰ যদি স্পিৰিচুৱেল হয় মানুহ এজন তেওঁলোক নিজকে বুজি পায় গুটে পৃথিৱীখননো কি হৈ আছে হয়নে এইবিলাকৰ কি মহত্ব আছে পাৰপাসটো কি ভালকে বুজি পালে কি হয় তেওঁলোকৰ লগত লাগিলে অকমান টকাই নহক কিয় তথাপিও কন্টেন্ট হ'ব পাৰিব জীৱনটোৰ প্ৰতি হয়নে সো স্পিৰিচুৱেলিটি ইজ আ বিগ কনসেপ্ট আৰু যদি হাৰ্ট অফ স্পিৰিচুৱেলিটি আমি চাও দ্যাট ইজ যোগা অলৰাইট So misconceptions about yoga কি হৈছে তে hatha yoga মানে হৈছে হে এক্সাৰসাইজ হ'ব হে asana কৰা right so often yoga is equated with hatha yoga that is physical exercise overshadowing its true psychological and spiritual nature as noted by Professor Kirit Joshi so Kirit Joshi তেখেতেও এখিনি কথা কৈছে যে yogar যেটো actual essence আছে যেটো actual তাৎপৰ্য আছে হেখিনি আজিকালি অকমান যেন বিচলিত হৈ গৈছে as it is just limited to the physical exercise হয়নি সো এটো কইলে আমি হয়তো কবাত কাৰবাক পৃথিৱী হৈ আছে এখিনি ভাল হ'ব হয়নে সো ফ্লেক্সিবিলিটি আহাৰে যদি যোগা কৰে তেতিয়া ফ্লেক্সিবিলিটি আহিব তাৰছত উখা নিখাখত যদি অসুবিধা হৈছে তেতিয়া যদি প্ৰণায়াম কৰা হয় তেতিয়া ভাল হ'ব সো কল হেতু লিমিটেড হৈ আছে টু দা হেল্থ বেনিফিটস বাট ইটস বিয়ন্ড দ্যাট হেখিনি কথা ইয়াত কোৱা হৈছে আৰু এই বছৰ থিমটো হেতু ওপৰতে এলাইন কৰা হৈছে হেকাৰণে এনেকুৱা ধৰণৰ আমি এডিটৰিয়েল হম পাইছো ৰাইট হেখিনি আমি ডিসকাস কৰিম So ইয়াতে এখাৰ কথা কোৱা হৈছে বা শ্ৰী অৰবিন্দ ইন্টিগ্ৰেল যোগা হয়নে সো তেখেতে এখন কিতাপ লিখিছিলে তেখেতৰ যথেষ্টখিনি নলেজ আছে উইথ যোগা হয়নে সো এইখিনি তেওঁৰ পার্সপেক্টিভ সমূহ আমি জানিবলৈ চেষ্টা কৰো কিয়নো এইবিলাক আমাক এছে পার্সপেক্টিভটো হেল্প কৰিব সো according to Sri Aurobindo asanas pranayamas and concentration worship and religious practices are tools not the essence of yoga দেখিছে these are just tools but not the very essence of yoga
His integral yoga begins with consciousness in aim to transit current consciousness and transform human nature into its divine destiny. So আমি ইমান deep না যাওঁ হয়নে so আমি experience হয় আমাক যিমানখিনি প্ৰয়োজন আমি হিমানখিনি বুজিবলৈ চেষ্টা কৰোঁ কাৰণ yoga এটা এনেকুৱা বস্তু যিহেতু মই অলৰেডি কৈছোঁ নিজৰ আত্মাক পোৱা যায় হয়নে so আমি কিয় কৰি আছোঁ কি কথা so যেতিয়া আমাৰ physical body আৰু আমাৰ আত্মাৰ মিলন হয় বুলি কোৱা হয় yoga জৰিয়তে ৰাইট so ইয়াৰ পৰা আমি আসলে এইখিনি গম পাওঁ যে গোটে কসমছ খিনিনো কি হয় আমি আসলে বেছি হাম্বল আৰু হিউমিলিটি লৈ আনোৱা হয় so চাও আমি যদি হৰু হৰু মাইক্ৰো অৰ্গানিজমছ বিলাক যদি দেখো আৰু নিজকে যদি চাও নিজকে কিমান ডাঙৰ পাৱাৰফুল লাগে ৰাইট so এইবিলাক কি হয় আমি কি হয় but যেতিয়া আমি গোটে ব্ৰহ্মাণ্ডখন চাও আমি গম পাম যে হে যেনেকে অকমানি ধূলিকণা আমিও হে মানুহবিলাক এটা ধূলিকণা হয় right so আমি হে হাম্বল হ'ব চেষ্টা কৰো we are the part of this brahman আমি এইখিনি কথা গম পাও right এটো পিছে ডিপ যাব লাগিব হেখিনলে আমি না যাও but just overall gist এটা লৈ লওক alright so practical psychology বুলি কোৱা হৈছে yoga is seen as a practical psychology aiming to transform human nature from within rather than through external changes দেখিছেনে so নিজৰ ভিতৰৰ পৰা হে changes খিনি আনিব আপোনাৰ নিজে যেতিয়া নিজৰ soul to purify কৰিব কাৰণ আমাৰ মাজত আমি মানুহ হয় আমাৰ ওচৰত ইমোশনস থাকে ধৰক jealousy থাকিব kindness থাকিব happiness থাকিব হয়নে সো হেখিনি আমাৰ যদি নিজৰ হে ইমোশনস খিনি ওপৰত কন্ট্ৰোল না থাকে আমাকে উল্টা ইট মে অ্যাটাক ৰাইট সো হেকানে মানুহে বুজি নাপায় ডিপ্ৰেস হৈ থাকে কিন্তু কিয় ডিপ্ৰেস হৈ আছে হেখিনি কথা বুজি নাপায় কিয় বিকজ somewhere he spiritually he well being to নাই হয়নে so we must be wealthy with in spiritual terms also all right aru manuhe ajikali koi thake meditation or kotha so meditation jodi ami sao meditation is not about just okay you are finding peace you are getting meditation kole so you are getting peace hetu kotha no hoy so beer biceps ba enoka youtube bot kisiman youtubers ase teloke baibe go apuni peace keneke paise meditation koise hetu eta misconception hoy poise meditation simply means je so এটা আমি যদি suppose কিবা ট্যাব এটা খুলি থৈছো বা ল্যাপটপ এটা অন কৰি থৈছো বা ফোনটোৱে চলাইছো কেবাটাও ট্যাব অন হৈ থাকে হয়নে সো গুটেখিনি থাকে সো কি হয় ভালকে হেখিনি পারফর্ম কৰিব নোৱাৰে হয় কিন্তু যেতিয়া আমি গুটেখিনি সাফা কৰি দিও ক্লিয়াৰ কৰি দিও ৰাইট সো হে মোবাইল ফোনটোৱে আৰু বেছি ভালকে ওয়ার্ক কৰিব ঠিক সেই ধৰণে আমি হিউম্যান মাইন্ডে বিভিন্ন কথা আমি ভাবি থাকো মনৰ ভিতৰতে ৰাইট এটু কৰিব লাগিছিলে এইটা প্ৰেজেন্টৰ কথাও ভাবি থাকো ফিউচাৰৰ কথাও ভাবি থাকো সো বহুতখিনি কথা আমাৰ মনটোৰ ভিতৰত চলি থাকে মেডিটেশন কি কৰিলে একচুয়ালি গুটে ইমান সমস্ত যে আমি ট্যাবটো ওপেন কৰি ৰাখিছো নিজৰ মনৰ ভিতৰত আমি গুটেখিনি এটা সিঙ্গল পইণ্টত গুটে বস্তুখিনি কনসেন্ট্ৰেট কৰিবলৈ চেষ্টা কৰো সো এনেকে কি হ'ল আমাৰ মাইন্ডটো ৰিফ্ৰেশ হৈ যোৱা হয় right so তেনেকে আমি নিজৰ মাইন্ডটো কাম কৰিব পাৰো আৰু কিবা ইনফৰ্ম ডিসিশনস সমল হ'ব পাৰিম হয়নে গুটে বস্তুখিনি যেতিয়া আপোনালোকে মনটো স্থিৰ হৈ থাকে তেতিয়া you can take good decisions you will understand why it is happening right so আপোনালোক আৰু হে patience কৰি আনে আৰু ভাল ফোকাস কৰিব পাৰে right so that is actually meditation all right so আমি দেখিছো আজি দিনত কিমান বেছি এখিনি কমাৰ্শিয়ালাইজ হৈ গৈছে হয়নে okay so transformative power of yoga jodi sao spiritual revolution so Sri Aurobindo envisages yoga as leading a spiritual revolution necessary for India's freedom unity and greatness all right so he homoy swad aploke nichhoy jane britishor he hakon homo so kenoka kora hoise je teolok hodai superior hoy hone teoloke white man business hoy etu teolokor eta responsibility ase amak jate teoloke ভালকে লিবারেট কৰিব পাৰে মানে আমাক সিভিলাইজ কৰিব পাৰে কাৰণ আমি আমাৰ যেহেতু স্কিন টোনটো ডাৰ্ক হয় আমি মানে তেওঁলোকতকে তলত আছো মানে তেওঁলোক সুপিৰিয়ৰ হয় তেনেকুৱা ধৰণৰ নিজৰ পারসেপশনস খিনি আসলতে দাঙি ধৰিব চেষ্টা কৰিছিলে বাট যেতিয়া যোগা বা যেতিয়া আমাৰ ইন্ডিয়ান হেৰিটেজ সমূহ গম পালে যে ইন্ডাস ভ্যালি সিভিলাইজেশনৰ কথা গম পালে সো মানুহবিলাকে কি কৰিলে নিজৰ হেৰিটেজ সমূহ আকৌ এমব্ৰেস কৰিবলৈ চেষ্টা কৰিলে হয়নে সো তেতিয়া আসলে অৰবিন্দ ঘোষে হেখিনি কথা দাগি ধৰিছে যে যেতিয়া আমি যোগা ইত্যাদি কৰিম আমি হে এটা স্পিৰিচুৱেল ৰিভলিউশন আনিবলৈ চেষ্টা কৰিম আৰু বস্তুখিনি একদম হে কাম হয় বস্তুখিনি বুজিবলৈ চেষ্টা কৰিব পাৰিম যে কি হৈ আছে কিয় হৈ আছে what we need to do right so হেতু স্পিৰিচুৱেল এটা ৰিভলিউশন আনিব লাগে বুলি কোৱা হৈছে কাৰণ হে সমস্যা আপুনি দেখিছে সাকে ব্ৰিটিছ সকলে কেনেকে ফৰেন গুডছ সমূহ দাম কৰিছিলে হয়নে বা ধৰক এডুকেশন সিস্টেমটো কেনেকুৱা কঢ়িয়াই আনিছিলে
সো যাতে এটা ব্ৰিটিছ টেষ্ট এটা গঠন হওক আমাৰ মাজত হয়নে সো যেতিয়া আমি স্পিৰিচুৱেল ৰিভলিউচন এটা আনিম আমি নিজৰ অস্তিত্বসমূহ গম পাম আমাৰ নিজৰ ৰুটছসমূহ আমি এমব্ৰেছ কৰিবলৈ চেষ্টা কৰিম আমাৰ অতীত কি আছিল আমি কি কৰি আছোঁ কিয় কৰি আছোঁ সকলোৰে আচলতে কুৱেশ্যনবিলাক থাকে যে তাৰ এনচাৰসমূহ পাম right so that is very essential for gaining independence here দেখিছে অৰবিন্দ ঘোষে তেখেতে এই yoga perspective to তেনেকে আনিছিলে লগতে inner change কথা কৈছে true transformation comes from within through the realization of god within oneself and the world সে আমি এটা অংশ এই ব্ৰহ্মাণ্ডখনৰ যেতিয়া আমি গম পাম হয়নে সো ৰিসেন্টলি এটা দেখিছিলো হিউম্যান অ্যাশেছ বিলাক যেটা টেলিস্কোপৰ ভিতৰত সৰি মাইক্ৰোস্কোপৰ ভিতৰত যেটা দেখিলে সো that is a star dust নিচিনা দেখা পোৱা গৈছে হয়নে সো কোৱা হৈছে we are part of this world right so যেনেকে পাঁচটা তত্ত্ব থাকে air water metal right so তেনেকে ধৰণে আমাৰ দেহাটো তেনেকেই বনোৱা হৈছে so we are part of this cosmos and we should be grateful right so এইখিনি কথা আমি যদি গম পাওঁ আমি বহুত humble হম right which is very important for the human race right okay so objectives of yoga কি হয় union with the divine সেইখিনি কথা আমি just discuss কৰিলো যেতিয়া আমাৰ আত্মা আৰু physical body লগ হয় establishing a deep and lasting connection with the higher universal consciousness or god it transcends the ego allowing one to experience oneness with the divine right দেখিছে so এই ক্ষেত্ৰত union with the divine হয় through the yoga লগতে liberation পোৱা যায় achieving freedom for the cycle of birth and death that is samsara কোৱা হয় এইখিনি জগত মিথ্যা বুলি কোৱা হয় ৰাইট সো এইখিনি আমি যেতিয়া সব এৰিয়েটো গুছি যাব লাগিব কিন্তু হেইবিলাকৰ কাৰণে আমি কিমান হাসল কৰি আছো হয়নে সো আমি এইবিলাক বেছি ডিপ গুছি গলে হয়তো বৈৰাগী হৈ যাব লাগিব সো হেখিনি আমি নাযাওঁ কিন্তু আমি এটা ব্যালেন্স মেইনটেইন কৰিব লাগিব right so and associating suffering realizing one's true nature as the eternal soul leading to a state and of bliss and peace লগতে change of consciousness transforming one conscious to a higher more enlightened state right so তেতিয়া আপোনালোকে সৰু সৰু কথাত কেতিয়াও আসলতে ইনফ্লুয়েন্স হৈ না যায় সো আজিকালি পোষ্ট টুথ সোসাইটি হৈ পৰিছে মানুহে চালি যাই নাচায় একেবাৰে অল টুগেদাৰ তেওঁলোকে এটা কিছুমান কনক্লুজনত আহে হয়নে কিন্তু যেতিয়া আপোনালোকে নিজৰ কনসিয়াসনেস বুজি পাব বস্তুবিলাক অকমান ইনফৰ্ম ডিসিশনস লবলৈ চেষ্টা কৰিব কিয় হৈ আছে কি কথা অকন উইজডম আহিব ৰাইট সো এসেনশিয়াল ফৰ অচিভিং both union with the divine and liberation it involves shifting from the egoistic view of universal cosmic awareness right so দেখিছে কেনেকুৱা ধৰণৰ ইগোইষ্টিক হৈ পৰে যে আমি ওয়েলথে লাগিব আমাক এনেকুৱা ধৰণৰ হা সম্পত্তিৰে ভৰিব লাগিব আজিকালি কাইন্ডনেস নাইকিয়া হৈ গৈছে মানুহৰ মাজত কম্পেশন নাইকিয়া হৈ গৈছে হয়নে সো যেতিয়া আমি এই যোগা সমূহৰ একচুয়াল যেটো তাৎপৰ্যটো নিজৰ ভিতৰত আকোৱালি লম তেতিয়া আমি বহুতখিনি আসলতে ষ্টেবল হৈ যাও ফ্ৰম উইদিন আৰু ইনফৰ্ম ডিসিশনস সমূহ ল'ব পাৰিম হয়নে আৰু কম্পেশন ইত্যাদি আমাৰ মাজত ইনকালকেট কৰিব পাৰিম which is very essential for the human race to sustain alright so যেহেতু এই বছৰ আজি দিনটোত it is 10th international day of yoga হয়নে সবতে সেলিব্ৰেট কৰা গৈছে so theme to আমি জানি লোৱাটো উচিত হ'ব so this year the theme is yoga for self and society দেখিছে so this is important from prelims point of view as well so this year theme highlights transformative nature of yoga just আমি গুটেইখিনি ডিসকাস কৰিছো কি হয় actual yoga right it is not limited to just health বা physical fitness etc it is far beyond that right so which goes beyond individual well-being and extends to benefits to society as a whole right so this is the theme for this year 10th international day of yoga all right now based on this topic at a mains perspective as a topic dia hoise je yoga is not merely a physical practice but a profound spiritual discipline aimed at transforming human consciousness so enoka dhonor hoyto aploke topic kisman pabo pare so jiman khini ami discuss koisiro hekhini upor bhitti kori eta dhunia essay aploke likhibo parib all right moving forward our next topic to lua hoise the PIB pora Krishi Sakhis enoka topic black important hoi pore from GS paper 1 perspective right women jihetu joito ase ditote GS paper to government initiatives plus GS paper 3 agriculture hondobuto enoka topic black importance ase so current context to bujo Prime Minister Narendra Modi distributed certificate to over 30,000 self-help groups trained at Krishi Sakhis to work as a para extension workers dekhise so yar pra ami kebatao points paisu
ক'ত ইউজ কৰিব পাৰিম চাওক সেলফ হেল্প গ্ৰুপৰ কথা ক'লে আমি ক'ব পাৰিম যে কেনেকৈ আমি সেলফ হেল্প গ্ৰুপক হাৰ্নেছ কৰি এগ্ৰিকালচাৰ ডমেইনতো তেওঁলোকক এম্পাৱাৰ কৰিছোঁ হয়নে লগতে যেতিয়া এগ্ৰিকালচাৰ ৰিলেটেড কিবা প্ৰশ্ন হয় তেতিয়া আমি ক'ব পাৰিম ওমেনৰ ৰোলটো কেনেকুৱা হৈছে বা ওমেন ৰিলেটেড কিবা ইস্যুজ আহিলে বা ওমেন ৰিলেটেড কিবা টপিক সুধিলেও আমি ক'ব পাৰিম তেওঁলোকে কেনেকৈ এম্পাৱাৰমেণ্ট কৰি আনিছে ইন এগ্ৰিকালচাৰ ফিল্ড অলৰাইট সো দিস ইজ ইম্পৰ্টেণ্ট So first janilo about Krishi Sakhi ki hoy Krishi Sakhi is one dimension under Lakhpati DD program right so ami agote discuss koisil Lakhpati DD program ki hoy jate 1 lakh ke hi mohila gorake earn koribo pare right so enoka eta porikalpona loena hoisle so tar ontrogote ei Krishi Sakhi dimension to ana hoise right which aims to create 3 crore Lakhpati DDs all right so eto mone rakhibo The Krishi Sakhi Convergence Program aims to transform rural India through the empowerment of rural women as Krishi Sakhis by imparting training and certification of Krishi Sakhis as para extension workers. Right? Para extension workers pare dhorok teloke hoyto ekebare professional degree hoyto lua na hi specific subject ite jehetu agriculture related hoy na kintu telok thuniake train ityadi kora hoy যাতে তেওঁলোকে ফিল্ডত গৈ হে অ্যাসিস্ট্যান্স সমূহ প্ৰভাইড কৰিব পাৰে দেখিছে যে কাৰোবাৰ হয়তো এগ্ৰিকালচাৰ এক্টিভিটিজ খিনি ভাল প্ৰডাক্টিভিটি দিয়া নাই আউটপুটটো ভাল দিয়া নাই সো যেহেতু তেওঁলোক ট্ৰেইন হ'ব তেওঁলোকে গৈ হেখিনি নিজৰ এক্সপেৰিয়েন্স খিনি বা যিমানখিনি তেওঁলোকে জ্ঞান আহৰণ কৰিলে হেখিনি তাত ক'ব পাৰিব ৰাইট সো তেওঁলোকক অগমেন্ট কৰা হ'ব প্ৰডাক্টিভিটি ইনক্ৰিজ কৰাত অলৰাইট So right now the Krishi Sakhi training program has been rolled out in 12 states in phase First in a phase, আমি দেখিছো গুজরাট, তামিলনাডু, উত্তৰ প্ৰদেশ, মধ্য প্ৰদেশ, ছত্তীশগড়, কৰ্ণাটকা, মহাৰাষ্ট্ৰ, ৰাজস্থান, ওড়িশা, ঝাৰখণ্ড, অন্ধ্ৰ প্ৰদেশ, মেঘালয় will be trained as Krishi Sakhis. ইয়াত দেখিছেনে অসমৰ মেনশন নাই। সো এটা womenৰ যদি এগ্ৰিকালচাৰ ডমেইনত কি তেওঁলোকে আগবঢ়াইছে অসমত যদি হুদে তেতিয়া আমি লাষ্টত গৈ ৱে এহেডত ক'ব পাৰো যে কৃষি সাক্ষী আমাৰ অসমত ৰোল আউট কৰিব পাৰে ৰাইট সো দেখিছে আমি কেনেকৈ এনসাৰ সমূহ লিখিব পাৰো So on an average a Krishi Sakhi can earn around 60,000 to 80,000 in a year এখিনি মনত থৈ দিব এনেকা ডাটাবোৰ দিলে আৰু বেছি ভাল So para extension workers বুলি যে কোৱা হৈছে Krishi Sakhis are trained by professionals on various agriculture related extension service for 56 days on various activities right so post harvesting কেনেকৈ কৰিব লাগে seeds খিনি কেনেকৈ সংৰক্ষণ কৰিব লাগিব right আৰু তাৰ দ্বাৰা কি কৰিব পৰা যায় গোটেইখিনি ক্ষেত্ৰত এই কৃষি সখীসকলক আসলে ট্ৰেইন কৰা হয় by the professionals right so তেওঁলোকে হয়তো কিবা নিজে হে এডুকেশন সমূহ লাভ কৰা নাই but এই professionals সকলে তেওঁলোকক ট্ৰেইন কৰিব ঠিক আছে so Krishi Sakhis are chosen as agriculture para extension workers because they are trusted community resource person and experienced farmers themselves ঠিক আছে so এনেকে হে নিজৰ কমিউনিটিত আসলে তেওঁলোকে নিজৰ এক্সপেৰিয়েন্স খিনি আৰু ধুনিয়াকে ক'ব পাৰিব অগমেন্ট কৰিব পাৰিব আৰু এনেকে এগ্ৰিকালচাৰ প্ৰডাক্টিভিটি ইনক্ৰিজ হ'ব অলৰাইট It is what I saw women in agriculture in Indian landscape. I mean, dekhim se in India, agriculture employs about 80% of the rural women. Dekhise de se rural area, gao area ba gao অঞ্চল সমূহত 80% মহিলা সকলক এমপ্লয় কৰা হয়। So as per the annual public periodic labor force surveys 2021 to 2022, agriculture has the highest estimated labor force participation of 62.9%. So এইবিলাক ডাটা ব্লাক ইম্পৰ্টেন্ট হৈ পৰে হয়নে সো আমি আনসাৰত লিখিলা আৰু বেছি আনসাৰটো এনহান্স হৈ পৰে লগতে ইকোনমিক সাৰ্ভে কোৱা হৈছে যে 2017 and 18 says the growing rural to urban migration by men there is a feminization of agriculture sector so এনেকা প্ৰশ্ন কিন্তু previously UPSC ত সুধিছে দেখিছে সো যেনেকে চাও আজি গাঁৱত যদি আমি চাও আমাৰ খেতি পথাৰ আছে হয়নে সো হে ঘৰৰ মানুহজনে মূল মানুহজনে তেওঁলোকে হয়তো হাল বাব তাৰছত মহিলা গৰাকীয়ে বুই ৰুব হয়নে তাৰছত কঠিয়া পাৰিব এইখিনি হয় বাট যেহেতু আজিকালি কি কৈছে খেতি বাতিত যিমানখিনি ইনপুট হয় যিমানখিনি কষ্ট ইনকার হয় তাৰ বিনিময়ত আউটপুটটো পোৱাই না যায় হেকাৰণে যেনে আজিকালি ইমান ইনফ্লেশন হৈছে কিমানখিনি নাটনি হয় হয়নে এটা বেটাৰ ষ্টেণ্ডাৰ্ড অফ লিভিং যেহেতু সবকে লাগে এডুকেশন হক বা ধৰক হেলথে হক হেকাৰণে বেটাৰ এক্সপোজাৰৰ কাৰণে ঘৰৰ মূল মানুহটো মাইগ্ৰেট কৰে
to some urban places যাতে ধৰক কোমা দোকানতে কাম কৰিলে সিকিউৰিটি গাৰ্ডে হলে বা বেলেগ চাকৰিয়ে পালে হয়নে ধৰক কিবা টিচাৰে হল কোনবা বিভিন্ন ধৰণৰ কামত হয়তো মাইগ্ৰেশন হয় সো ইতিয়া মহিলা গৰাকী ঘৰতে আছে আৰু যেহেতু খেতি বাতিও আছে সো হে গুটে সমস্ত দায়িত্ব ভাৰটো মহিলা গৰাকীয়ে লয় ঠিক আছে সো লগতে কিবা এমপ্লয়মেন্টৰ কাৰণেও তেওঁলোকে বেলেকৰ পথাৰত হয়তো কাম কৰিব পাৰে সো ইয়াৰ ফলত আমি দেখিছো ফেমিনাইজেশন অফ দা agriculture sector হৈ আছে with an increasing number of the women in multiple roles such as cultivators entrepreneurs and laborers দেখিছে so যেনেকুৱা ধৰণৰ এক্টিভিটি আমি চাও rural women are also engaged in allied field including livestock rearing horticulture post harvesting operation agro-social forestry fishing etc most labor intensive manual operation in agriculture such as cattle management fodder collection milking threshing winnowing etc are performed by women দেখিছে সো মহিলা সকলে কিমান কিনি আসলতে আগবঢ়াই এগ্ৰিকালচাৰ ডমেইনত কিন্তু কি হৈছে কিছুমান চ্যালেঞ্জেস ফেস কৰে তেওঁলোকে যেনে ধৰক লিমিটেড ওনাৰশিপ সো ইন ইন্ডিয়া women rarely own land a crucial asset for farmers this restrict their access to credit loans and government schemes সাবসো ম্যাক্সিমাম মাটি আসলতে পিটিৰ নামত থাকা হয় হয়নে আৰু মেল কাউন্টাৰ পাৰ্থৰ নামতে থকা হয় সো তাৰ ফলত হে মহিলা গৰাকী যদি কিছুমান কামো কৰিব বিচাৰে বা কিবা ভালকে খেতি বাতিও কৰিব বিচাৰে ক্ৰেডিট ইত্যাদি নাপায় কাৰণ তেওঁৰ নামত মাটি টুকুৰা নাই হয়নি সো কিছুমান গভৰ্নমেন্ট স্কিমছ থাকে যেনেকৈ ধৰক কিষাণ সন্মান নিধি তাত যেহেতু 2000 কে আসলে তিনটা ইনষ্টলমেন্টত দিয়া হয় যেহেতু ম্যাক্সিমাম মহিলা সকলৰ নামত মাটি বাৰি নাথাকে হে ক্ষেত্ৰত তেওঁলোকে আসলে বঞ্চিত হৈ পৰে তেনেকুৱা ধৰণৰ গভৰ্নমেন্ট স্কিমছৰ পৰা ঠিক আছে সো এইবিলাক এটা ইস্যু আছে দ্বিতীয়তে ফাইনান্সিয়েল কনস্ট্ৰেইন আছে women often lack access to credit and financial resources needed for buying seeds fertilizers and equipment this limits their ability to invest in improving their farms all right so these are some of the concern that's a limited infrastructure আছে so women may have limited access to irrigation facilities storage units transportation hindering productivity and market access দ্বিতীয়তে gender bias to আছে deep rooted societal norms often restrict women participation in decision making or agriculture activities traditionally considered men's work so men's work যদিও হয় হে যে কোৱা হয় নহয় খাদ্য প্ৰস্তুত কৰা আগতে মহিলা গৰাকী গুটেইখিনি কুটি বেলি দিলে হয়নে আলু কাটিলে বাকলি গুছালে নহৰু গুছালে সব সমস্ত কৰি দিলে লাষ্টত হে তেওঁ হাজবেণ্ডে যেতিয়া বস্তুখিনি কুক কৰিলে হয়নে কিন্তু সমস্ত যিমানখিনি দৰকাৰ হৈছে এইটো মহিলা গৰাকীয়ে কৰিলে সো হেটো সমান লেভেলত হে ইকুইটি তো তেওঁলোকে নাপায় হয়নে যে হেতু এনেকুৱা ধৰণে ধৰা হৈছে এটো মেন্স ওয়াৰ্কে হয় বাট যেটা ধৰা কঠিয়া পৰাই হক বা যি হক সাধাৰণতে এইখিনি মহিলা সকলকে কৰোৱা হয় ৰাইট তথাপিও এনেকুৱা কিছুমান ট্ৰেডিশন নৰ্মস থাকে জেন্ডাৰ বায়াস থাকে তেওঁলোকক কোনো ধৰণৰ ডিসিশনস লবলৈ নিদিয়ে হয়নে সো এইবিলাক অকমান ইস্যুস আছে তাৰছত লিমিটেড মোবিলিটি আছে সো কালচাৰেল ৰেষ্ট্ৰিকশন মে লিমিট women ability to travel to markets or attend training sessions so এইবিলাক কিছুমান challenges মহিলা সকলে ফেস কৰে alright so এই ক্ষেত্ৰত আমাৰ ভাৰতত এনেকুৱা ধৰণৰ ইনিশিয়েটিভস সমূহ আনা হৈছে to support and empowering those women in agriculture so এটা আনা হৈছে that is মহিলা কিষাণ সশক্তিকৰণ পৰিযোজনা this is important right so women ৰ ক্ষেত্ৰত কিবা প্ৰশ্ন খুদিলে regarding agriculture আমি এই স্কিমটো কথাই ক'বই লাগিব so this scheme is initiated to empower women in agriculture by enhancing their participation and productivity so মূল যেটো ফোকাস এৰিয়া হ'ব হেয়া হ'ব capacity building skill development access to resources and institution support alright so কোনে implement কৰিব it is part of national rural livelihood mission NRLM so it promotes sustainable agriculture practice and agro based livelihood so এটো মনত ৰাখিব that is মহিলা কিষাণ সশক্তিকৰণ পৰিযোজনা দ্বিতীয়তে দিন দয়াল অন্ত্যোদয় যোজনা এটা আনা হৈছিলে DAY-NRLM so reduce poverty by enabling poor especially women to access gainful employment and skill rich employment opportunities so organizes women into self help groups and provides them with training and financial support to start small enterprises ঠিক আছে so এনেকেও হেল্প কৰা হৈছে তাৰছত ড্ৰোন দি স্কিমটো আনা হৈছিলে সো আমি এখিনি আগতেও ডিসকাস কৰিছিলো যে তেওঁলোকক হে প্ৰপাৰ স্কিলস ইত্যাদি দিয়া হ'ব যাতে তেওঁলোকে ড্ৰোনস ইত্যাদি অপাৰেট কৰে বা যদি কিবা বেয়া হৈ গৈছে ৰিপেয়াৰ কৰিবলৈ তেওঁলোকক হে স্কিলসখিনি প্ৰভাইড কৰা হ'ব সো উইথ ড্ৰোন তেওঁলোকে নিজৰ খেতি বাতিবোৰ আসলতে মনিটৰ কৰি থাকিব পাৰিব ফাৰ্টিলাইজাৰ সমূহ দিব পাৰিব দেখিছে সো এটা হলিস্টিক এটা এপ্ৰোচ লৈ আনা হৈছে আৰু টেকনলজি ইন্টিগ্ৰেট কৰা হৈছে হেতু মনত ৰাখিব
right? So technology is important topic as well as far as GS paper 3 is concerned. So tato hoito enoka dhoronor proshno hudi dibo pare. লগতে মহিলা কিষাণ এৱাৰ্ডছ এণ্ড ৰিকগনিশ্যন প্ৰগ্ৰেমসমূহ অনা হৈছে যে কোনবা মহিলা কৃষকসকলে যদি বহুত ভাল কাম কৰি আছে তেওঁলোকক সেইখিনি একনলেজ কৰা হ'ব তেওঁলোকৰ কামখিনি অনাৰ কৰা হ'ব সো এনেকে বাকি যিমানখিনি মহিলা ফাৰ্মাৰ্ছ আছে তেওঁলোকো আসলতে ইনফ্লুয়েন্স হ'ব ৰাইট সো নেশ্যনেল এণ্ড ষ্টেট লেভেল এৱাৰ্ডছ এণ্ড ৰিকগনিশ্যন প্ৰগ্ৰেমছ টু হাইলাইট দি এচিভমেণ্ট এণ্ড ইনোভেশ্যনছ অফ women in agriculture right so এইখিনি স্কিমছ আনা হৈছে লগতে কনক্লুজন এটা দিয়া হৈছে with the participation of women in agriculture and allied activities becoming more significant it becomes essential to keep women at the center of India's policy initiative দেখিছে so this is important the challenge of ending poverty can only be achieved with the end of gender based discrimination the Indian government in its vision has realized the gap and is striving towards poverty elevation through training programs, financial inclusion, strengthening the social service, and creating awareness of women rights. Alright, so this is important. And I can conclusion at the Now, based on this topic, at a means perspective, Prashna Agbhua Hose discuss the role of women in Indian agriculture and challenges they face. How can government initiative enhance their contribution and improve their socio-economic status. So, it 15 marks hoy within 250 words apnaloke practice koi sabo pare. Itiar pora apnaloke amar videos buror PDF homor lab koibo paribo amar career class or WhatsApp channel tot goi. Aru WhatsApp channel to logot joito hobole ei video to tolot jitu description box ase tate ta link provide kora hoise. He link tot click koile amar logot apnalok joito hobo paribo. Aru tate exam related বিভিন্ন ধৰণৰ PDFs সমূহ avail কৰিব পাৰিব ঠিক আছে অলৰাইট সো এইখিনি আছিল আজি আমাৰ টপিক সমূহ আই হোপ ইট ইজ বেনিফিশিয়াল আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব টিল দেন বাই বাই